আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশৰ দিনটোলৈ মাজত মাত্ৰ চাৰিটা দিন বাকী থকা অৱস্থাত বিভিন্ন জিলাত নিৰাপত্তাকে ধৰি অন্যান্য দিশত প্ৰয়োজনীয় সকলো প্ৰস্তুতি সম্পূৰ্ণ। আহোম ৰাজত্বকালৰ অতি গুৰুত্বপূৰ্ণ স্মৃতিচিহ্ন চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত অন্তৰ্ভুক্ত কৰিব পৰাকৈ ইয়াৰ সংৰক্ষণ তথা উন্নীতকৰণৰ বাবে ৰাজ্য চৰকাৰৰ সকলো ব্যৱস্থা গ্ৰহণ। অসমকে ধৰি দেশৰ বান ক্ষতিগ্ৰস্ত ৰাজ্যসমূহৰ ক্ষয়ক্ষতিৰ বুজ লোৱাৰ বাবে কেন্দ্ৰীয় চৰকাৰে গঠন কৰা আন্তঃ মন্ত্ৰালয়ৰ উচ্চ পদস্থ সমিতিখনৰ অচিৰে অসমলৈ অহাৰ সম্ভাৱনা। ত্ৰিপুৰাৰ বাধাৰঘাট বিধানসভা সমষ্টিকে ধৰি দেশৰ চাৰিখন ৰাজ্যত অহা 23 ছেপ্টেম্বৰত উপ নিৰ্বাচন আৰু দেশৰ ক্ৰীড়াক্ষেত্ৰখনত ইতিহাস ৰচনা কৰি পি ভি সিন্ধুৰ বিশ্ব বেডমিণ্টন চেম্পিয়নশ্বিপত সোণৰ পদক অৰ্জন। চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশৰ দিনটোলৈ মাজত মাত্ৰ চাৰিটা দিন বাকী থকা অৱস্থাত বিভিন্ন জিলাত প্ৰশাসনে নিৰাপত্তাকে ধৰি অন্যান্য দিশত প্ৰয়োজনীয় সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। এন আৰ চি প্ৰকাশৰ সময়ছোৱাত আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণত ৰখাৰ বাবে আৰক্ষী প্ৰশাসনে নিৰাপত্তাৰ দিশটোত বিশেষভাৱে গুৰুত্ব আৰোপ কৰি স্পৰ্শকাতৰ অঞ্চলবোৰত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তুলিছে। জানিব পৰা মতে এখন ত্ৰুটিমুক্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশ কৰিব পৰাকৈ শেষ মুহূৰ্তলৈকে বিভিন্ন দিশৰ পৰীক্ষণ তথা পৰ্যবেক্ষণ অব্যাহত থাকিব। উপায়ুক্ত চক্ৰ বিষয়া আৰু প্ৰশাসনৰ আন জ্যেষ্ঠ বিষয়াসকলে ক্ষেত্ৰ পৰ্যায়ৰ বিষয়াৰ সহযোগত অন্তিমলানি পৰীক্ষা তথা পৰ্যবেক্ষণ চলাই আছে। এতিয়াও কোনো অযোগ্য ব্যক্তিৰ নাম চকুত পৰিলে চূড়ান্ত নাগৰিকপঞ্জীৰ পৰা নাম কৰ্তন কৰা হ'ব। অৰ্থাৎ এন আৰ চি প্ৰকাশৰ প্ৰাক মুহূৰ্তলৈকে কিছুমান ক্ষেত্ৰত শুনানি অব্যাহত থাকিব। এই চূড়ান্ত পৰীক্ষণৰ সময়ত যদি কোনো ব্যক্তিৰ প্ৰয়োজনীয় নথি পত্ৰ নথকা বুলি প্ৰমাণিত হয় তেনে ব্যক্তিক এন আৰ চি প্ৰকাশৰ পূৰ্বে আৰু এটা সুযোগ দিয়া হ'ব। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়াটোৰ সৈতে জড়িত বিষয়াসকল চৰকাৰৰ বিভিন্ন বিভাগৰ লগতে সীমান্ত আৰক্ষী শাখা আৰু বিদেশী ন্যায়াধীকৰণৰ সৈতে নিয়মীয়াকৈ যোগাযোগ ৰক্ষা কৰি চলিছে। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে অহা 31 আগষ্টত চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীখন প্ৰকাশৰ সময়ছোৱাত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ আৰু বিভ্ৰান্তিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে আগতীয়াকৈ বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ জিলা আৰু প্ৰশাসনসমূহক নিৰ্দেশ দিছে। চৰকাৰে ইতিমধ্যে এন আৰ চিত নাম অন্তৰ্ভুক্ত নোহোৱা লোকসকলে পৰৱৰ্তী সময়ত আইনী সাহায্য লাভ কৰিব পাৰিব বুলি ঘোষণা কৰিছে। আহোম ৰাজত্বকালৰ অতি গুৰুত্বপূৰ্ণ স্মৃতিচিহ্ন চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত অন্তৰ্ভুক্ত কৰিব পৰাকৈ ইয়াৰ সংৰক্ষণ তথা উন্নীতকৰণৰ বাবে ৰাজ্য চৰকাৰে সকলো ব্যৱস্থা গ্ৰহণ কৰিছে। মৈদামখনক এই তালিকাত অন্তৰ্ভুক্ত কৰাৰ সম্ভাৱনাৰ বিভিন্ন দিশ পৰ্যবেক্ষণৰ বাবে সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰালয়ৰ এটা প্ৰতিনিধি দল অহা মাহত অসমলৈ অহাৰ সম্ভাৱনা আছে। ৰাজ্য চৰকাৰে ইতিমধ্যে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ প্ৰস্তাৱ যুগুত কৰাৰ লগতে ইয়াৰ সংৰক্ষণ সুৰক্ষা আৰু অন্যান্য দিশত মৈদামখনৰ নামত 25 কোটি টকা ধাৰ্য কৰিছে। ৰাজ্য চৰকাৰৰ অনুৰোধ ক্ৰমে সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰালয়ৰ বিশ্ব ঐতিহ্য কোষৰ এটা দলে চৰাইদেউ মৈদামৰ বিভিন্ন দিশ পৰ্যবেক্ষণ কৰিব। পুৰাতত্ব বিভাগৰ মন্ত্ৰী কেশৱ মহন্তই ইতিমধ্যে কেন্দ্ৰীয় সাংস্কৃতিক মন্ত্ৰীৰ লগত বিষয়টো বিতংভাৱে আলোচনা কৰিছে। উল্লেখযোগ্য যে প্ৰথমগৰাকী আহোম স্বৰ্গদেউ চাওলুং চুকাফাই চৰাইদেউত প্ৰথমখন স্থায়ী ৰাজধানী স্থাপন কৰিছিল। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। অসমকে ধৰি দেশৰ বিভিন্ন বান ক্ষতিগ্ৰস্ত ৰাজ্যসমূহৰ ক্ষয়ক্ষতিৰ বুজ লোৱাৰ বাবে কেন্দ্ৰীয় চৰকাৰে গঠন কৰি দিয়া আন্তঃ মন্ত্ৰালয়ৰ উচ্চ পদস্থ কমিটিখনে অতি সোনকালে অসম ভ্ৰমণলৈ অহাৰ সম্ভাৱনা আছে। দলটোৱে শেহতীয়াকৈ ক্ষতিগ্ৰস্ত দেশৰ বিভিন্ন ৰাজ্যৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ অসমকে ধৰি মেঘালয় আৰু ত্ৰিপুৰা ভ্ৰমণ কৰি বানত বিধবস্ত এলেকা ঠাইতে গৈ ক্ষয়ক্ষতিৰ পৰ্যালোচনা চলাব। দলটোৰ প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি কেন্দ্ৰীয় চৰকাৰে জৰুৰীভাৱে বান ক্ষতিগ্ৰস্ত ৰাজ্যকেইখনলৈ বান সাহায্য আগবঢ়াব। নিৰ্বাচন আয়োগে ত্ৰিপুৰাৰ বাধাৰঘাট বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ দিন ঘোষণা কৰিছে। অহা মাহৰ 23 তাৰিখে এই সমষ্টিটোৰ লগতে উত্তৰ প্ৰদেশ, ছত্তীশগড় আৰু কেৰালাৰ একোটা সমষ্টিৰ বাবে উপ নিৰ্বাচন হ'ব। উল্লেখযোগ্য যে ত্ৰিপুৰাৰ বাধাৰঘাট সমষ্টিৰ বিধায়কজনৰ মৃত্যুৰ পৰিপ্ৰেক্ষিতত সমষ্টিটোৰ বাবে পুনৰ নিৰ্বাচন অনুষ্ঠিত কৰিবলগীয়া হৈছে।
নগাঁও জিলাৰ চামগুৰি থানাৰ অধীনৰ গেন্ধালি বেবেজিয়া অঞ্চলত আৰক্ষীয়ে অভিযান চলাই জালনোট ছপা কৰা এটা অত্যাধুনিক মেচিনৰ লগতে 4,00,000 টকাৰ জালনোট, কেইবাটাও মোবাইল ফোন আৰু এখন মটৰচাইকেলসহ 6 লোকক গ্ৰেপ্তাৰ কৰে। জানিব পৰা মতে গোপন সূত্ৰৰ পমখেদি নগাঁও আৰক্ষীয়ে অঞ্চলটোত অভিযান চলাই জালনোট ছপা কৰা অসাধু চক্ৰৰ লগত জড়িত এজন লোকক আটক কৰাৰ লগতে মেচিনসহ টকাখিনি জব্দ কৰে। বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা লোককেইজনৰ জেৰা অব্যাহত ৰাখিছে। চিৰাং জিলাৰ ঢাৰিগাঁও থানাৰ অধীনৰ চাপাগুৰিৰ পৰা আৰক্ষীয়ে বৃহৎ পৰিমাণৰ ভাংসহ 7 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে। আমাৰ সংবাদদাতাই জনোৱা মতে যোৱা নিশা গোপন তথ্যৰ ভিত্তিত অভিযান চলাই আৰক্ষীয়ে 3 মটৰচাইকেলেৰে বাক্সা জিলাৰ বৰমাৰ পৰা চিৰাঙলৈ নি থকা অৱস্থাত 100 কিলোগ্ৰামতকৈ অধিক ভাং জব্দ কৰে। কামৰূপ জিলাৰ গৰৈমাৰী হাতীপাৰাত যোৱা নিশা বিদ্যুৎপৃষ্ট হৈ এজন যুৱকৰ মৃত্যু ঘটে। যুৱকজনক ছানিদুল বুলি চিনাক্ত কৰা হৈছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন জুলি শৰ্মা বৰুৱাৰ পৰা। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহে ভিন ভিন বাতৰিক প্ৰধান বাতৰি হিচাপে প্ৰকাশ কৰিছে। আমাৰ অসম কাকতে দিল্লীৰ যমুনাৰ তীৰৰ নিগমবোধ ঘাটত ৰাষ্ট্ৰীয় মৰ্যাদাৰে অৰুণ জেটলীৰ শেষকৃত্য সম্পন্ন কৰাৰ বাতৰিটো আলবিদা আজয়ন্তী মুলুকলৈ অৰুণ জেটলী শিৰোনামাৰে প্ৰধান বাতৰি হিচাপে প্ৰকাশ কৰাৰ বিপৰীতে একেখন কাকতে দেশবাসীক আভুৱা ভাৰিছে সীতাৰমণে শীৰ্ষক এটা বাতৰি প্ৰধান বাতৰি হিচাপে প্ৰকাশ কৰিছে। দৈনিক জনমভূমি কাকতে বোনাছক কেন্দ্ৰ কৰি উত্তপ্ত হ'ব পাৰে ৰাজ্য, 20% বোনাছৰ দাবীত অটল বিভিন্ন সংগঠন শীৰ্ষক এটা বাতৰিক মুখ্য বাতৰিৰ স্থান দিছে। অসমৰ প্ৰাপ্য 1,012 কোটিক লৈ মৌন দিল্লী শীৰ্ষক এটা বাতৰিক অসমীয়া প্ৰতিদিন কাকতে প্ৰধান বাতৰি হিচাপে প্ৰকাশ কৰিছে। দৈনিক অসম কাকতে স্পৰ্শকাতৰ বিষয়ত প্ৰতাৰণা বিজেপিৰ শিৰোনামাৰ এটা বাতৰি প্ৰধান বাতৰিৰ স্থান দিছে। ভাৰতীয় বেডমিণ্টনৰ সোণালী যুগ, বিশ্ব চেম্পিয়নশ্বিপৰ ঐতিহাসিক স্বৰ্ণজয় সিন্ধুৰ শীৰ্ষক বাতৰিটো আজি প্ৰকাশিত প্ৰায় আটাইকেইখন কাকতে আলোকচিত্ৰসহ প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। নিয়মীয়া বাৰ্তা কাকতে অসম চৰকাৰৰ চুক্তি স্বাক্ষৰৰ পিছতে এন এছ পি চি তৎপৰতা, অক্টোবৰত আৰম্ভ কৰিব গেৰুকামুখ প্ৰকল্পৰ পুনৰ নিৰ্মাণ শীৰ্ষক বাতৰিটো প্ৰধান বাতৰিৰ স্থান দিছে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ জুৰি। ছুইজাৰলেণ্ডৰ বাছেলছত অনুষ্ঠিত বিশ্ব বেডমিণ্টন চেম্পিয়নশ্বিপত ভাৰতৰ পি ভি সিন্ধুৱে সোণৰ পদক অৰ্জন কৰিছে। ইয়াৰ লগে লগে দেশৰ ক্ৰীড়া ক্ষেত্ৰখনত ইতিহাস ৰচনা কৰি পি ভি সিন্ধু বিশ্ব চেম্পিয়নশ্বিপত স্বৰ্ণ পদক অৰ্জন কৰা দেশৰ প্ৰথমগৰাকী খেলুৱৈ হোৱাৰ গৌৰৱ অৰ্জন কৰিলে। প্ৰতিযোগিতাৰ কালি অনুষ্ঠিত ফাইনেল খেলখনত ভাৰতীয় খেলুৱৈগৰাকীয়ে বিশ্বৰ চতুৰ্থ বাছনিৰ খেলুৱৈ জাপানৰ নুজুমি অকুহাৰাক মাত্ৰ 38 মিনিটতে 21-7 আৰু 21-7 গেমত পৰাজিত কৰে। বিশ্ব চেম্পিয়নশ্বিপত খেলুৱৈগৰাকী এয়া 5ম পদক। আনহাতে খেলুৱৈগৰাকীৰ এই সাফল্যৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, কেন্দ্ৰীয় ক্ৰীড়া মন্ত্ৰী কিৰেণ ৰিজিজু আৰু ভাৰতীয় বেডমিণ্টন সংস্থাৰ সভাপতি হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেইবাগৰাকী মন্ত্ৰীয়ে অভিনন্দন জনাইছে। মিজোৰামত 2024 চনত ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতা অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে। ৰাজ্যখনৰ ক্ৰীড়ামন্ত্ৰী ৰবাৰ্ট ৰুমায়া ৰয়টেয়ে কালি এই কথা জানিবলৈ দিয়ে। তেওঁ কৈছে যে ৰাজ্যখনত ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতা অনুষ্ঠিত কৰাৰ বাবে ইতিমধ্যে মুখ্যমন্ত্ৰী জোৰাম থাংগাই ভাৰতীয় অলিম্পিক সংস্থাৰ সচিব প্ৰধানৰ ওচৰত নিজৰ প্ৰস্তাৱ দাখিল কৰিছে। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰ অনুযায়ী অহা 24 ঘণ্টাত ৰাজ্যৰ প্ৰায়বোৰ ঠাইতে বতৰ ঘাইকৈ ফৰকাল হৈ থাকিব। এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ 37 ডিগ্ৰী আৰু সৰ্বনিম্ন 28 ডিগ্ৰী চেলচিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান থুৰতে আকৌ এবাৰ পঢ়ি দিছো। চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশৰ দিনটোলৈ মাজত মাত্ৰ 4 দিন বাকী থকা অৱস্থাত বিভিন্ন জিলাত নিৰাপত্তাকে ধৰি অন্যান্য দিশত প্ৰয়োজনীয় সকলো প্ৰস্তুতি সম্পূৰ্ণ। আহোম ৰাজত্বকালৰ অতি গুৰুত্বপূৰ্ণ স্মৃতিচিহ্ন চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত অন্তৰ্ভুক্ত কৰিব পৰাকৈ ইয়াৰ সংৰক্ষণ তথা উন্নীতকৰণৰ বাবে ৰাজ্য চৰকাৰে সকলো ব্যৱস্থা গ্ৰহণ। ত্ৰিপুৰাৰ বাধাৰঘাট বিধানসভা সমষ্টিকে ধৰি দেশৰ 4 ৰাজ্যত অহা 23 ছেপ্টেম্বৰত উপ নিৰ্বাচন আৰু দেশৰ ক্ৰীড়া ক্ষেত্ৰখনত ইতিহাস ৰচনা কৰি পি ভি সিন্ধুৰ বিশ্ব বেডমিণ্টন চেম্পিয়নশ্বিপত সোণৰ পদক অৰ্জন। আমাৰ আজিৰ পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।